What percentage of total area of Assam is under forest? অসমৰ মুঠ এলেকাৰ কিমান শতাংশ বনাঞ্চলৰ অধীনত আছে? কিমান শতাংশ আছে? A 21%, B 34%, C 42%, নে D 27%? কিমান পাৰ্চেণ্ট? শুদ্ধটো হ'ব B 34%. শুদ্ধটো হ'ব 34% দিয়া আছে, মানে 34% আছে। ষ্টডি আছে in which year Assamese was adopted as the official language of Assam? মানে কোন বছৰত অসমীয়া অসমৰ চৰকাৰী ভাষা হিচাপে গ্ৰহণ কৰা হৈছিল? কোন বছৰত অসমীয়া অসমৰ চৰকাৰী ভাষা হিচাপে গ্ৰহণ কৰা হৈছিল? 1985, 1971, 1947, and 1960? কোন বছৰত? এই শুদ্ধটো হ'ব D 1960. তো 1960 মানে 1960 চনত অসমীয়া অসমৰ চৰকাৰী ভাষা হিচাপে গ্ৰহণ কৰা হৈছিল। In which year Toklai Tea Research Institute was established? মানে কোন বছৰত টোকলাই চাহ গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰা হৈছিল? কোন বছৰত চাহ গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰা হৈছিল? কোন বছৰত? 1903, 1911, 1924, 1941? কোনটো হ'ব? ইয়াৰ শুদ্ধটো হ'ব B 1911. 1911ত মানে 1911 চনত প্ৰতিষ্ঠান কৰা হৈছিল। In India the Brahmaputra river is almost kilometer long. গুৰুত্বপূৰ্ণ কোৱেশ্চন চাওক। ভাৰতত ব্ৰহ্মপুত্ৰ নদী প্ৰায় কিলোমিটাৰ মানে কিমান কিলোমিটাৰ দীঘল? আমাৰ ভাৰতৰ মানে ব্ৰহ্মপুত্ৰ নদীখন কিমান কিলোমিটাৰ দূৰত্ব? কিমান কিলোমিটাৰ? 900 কিলোমিটাৰ, 1000 কিলোমিটাৰ, 1500 কিলোমিটাৰ, নে 2100 কিলোমিটাৰ? কিমান কিলোমিটাৰ? কিমান? এই শুদ্ধটো হ'ব A 900 কিলোমিটাৰ। আমাৰ ভাৰতৰ ব্ৰহ্মপুত্ৰ নদীখন প্ৰায় 900 কিলোমিটাৰ দীঘল। Which of the flowing north eastern state shares the shortest boundary with Assam? নিম্নলিখিত কোনখন উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যই অসমৰ সৈতে আটাইতকৈ চুটি সীমা ভাগ বতৰা কৰে? তো মানে এইটো কোৱাৰ আগত এটা কথা হ'ব, মানে এতিয়ালৈকেতো ভিডিঅ'টো চাই আছে আপোনালোকে, তো ভিডিঅ'টো যদি চাই আছে মানে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ এনেকুৱা ভিডিঅ' পাবলৈ মানে যাতে এনেকুৱা ভিডিঅ' আৰু পায় আৰু, তো ছাবস্ক্ৰাইব কৰক আৰু। তো চাওক কোৱেশ্চনটো চাওক কি আছে। নিম্নলিখিত কোনখন উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যই অসমৰ সৈতে আটাইতকৈ চুটি সীমা ভাগ বতৰা কৰে? মানে কোন পূৰ্বাঞ্চলৰ ৰাজ্যই অসমৰ সৈতে, অসমৰ লগত মানে অসমৰ জৰিয়তে আটাইতকৈ চুটি মানে আটাইতকৈ বহুত সৰু সীমা হিচাপে ভাগ বতৰা কৰে? কোনখন? নাগালেণ্ড, মিজোৰাম, ত্ৰিপুৰা, নে মণিপুৰ? কোনখন হ'ব? এই শুদ্ধটো হ'ব C ত্ৰিপুৰাই মানে একেবাৰে আটাইতকৈ চুটি, আটাইতকৈ সৰু, তো সেই হিচাপে মানে সীমা মানে ভাগ বতৰা কৰে। The কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ located in which of the following ইক'জ'নছ? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন নিম্নলিখিত কোনটো ইক'জ'নত অৱস্থিত? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন কোনটো ইক'জ'নত অৱস্থিত আছে? কোনটো? ইয়াত অপশ্যনসমূহ দি আছে ইণ্ডো-বাৰ্মেছ ইক'জ'ন, ইণ্ডো-মালয়া ইক'জ'ন, ইণ্ডো-বাংলা ইক'জ'ন, ব্ৰহ্মপুত্ৰ ইক'জ'ন। কোনটো ইক'জ'নত অৱস্থিত? কোনটো? আৰু শুদ্ধটো হ'ব B
শুদ্ধটো হ'ব বি ইণ্ডো-মালায়া ইক'জন মানে ইণ্ডো-মালায়া ইক'জনত অৱস্থিত আছে আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হুইচ অফ দ্য ফ্লোয়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আছাম নিম্নলিখিত কোনটো অসমৰ বৰদৈচিলাৰ সৈতে সম্পৰ্কিত কোনটো অসমৰ বৰদৈচিলাৰ সৈতে সম্পৰ্কিত কোনটো তো গাইছ মানে এতিয়া চাওক মানে এতিয়া এনেকৈ হ'লেতো সকলো পৰীক্ষাত পাছ কৰিলে হয় যেনেকৈ এতিয়া ধৰিলোঁ জানে যে এইকেইটাৰ ভিতৰতে মানে এইকেইটাই আহিব এইকেইটাৰ ভিতৰত নহয় এইকেইটাই আহিব তো এনেকুৱা হ'লে তো আৰু মানে বেছি পঢ়িবই নালাগে মানে এতিয়া দুমাহ এমাহৰ পৰা সেইবিলাকে পঢ়িলে হয় কোনে নোৱাৰিব তো এতিয়া চাওক জেনেৰেল নলেজটো বহুত আছে তো এইটো নাজানো যে এইটোৱে আহিব এইটো কিন্তু এটা তথাপি এটা মানে আইডিয়া পোৱা যায় যে মানে এইখিনিৰ ভিতৰতে আহিব কোনোবিলাক আছে যে ইয়াৰ আগৰ যিবিলাক কোৱেশ্চন কাটছে সেইবিলাকো কাটব পাৰে তো হিচাপত মানে মই যিবিলাক লৈ আহিছোঁ মানে আপোনালোকৰ কাৰণে তো এইবিলাক মানে ক'বলৈ গ'লে ইয়াৰ পৰাই মানে বহুত কমন পৰে আকৌ এতিয়া চাওক এতিয়া ভাবিলোঁ নাহে নপঢ়োঁ এইটো এতিয়া চাওক তথাপিতো এটা হেল্পফুল হ'ব ন তো চাওক আৰু তো পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক কোনটো বৰদৈচিলাৰ সৈতে কোনটো সম্পৰ্কিত ইয়াৰ শুদ্ধটো হ'ব বি প্ৰি মনচুন ছিজন জাতিংগা ফেমাছ ফৰ মাছ ছুইচাইড অফ মিগ্ৰেটৰী বাৰ্ডছ ইজ লোকেটেড ইন হুইচ দ্য ফ্লোয়িং ডিষ্ট্ৰিক্ট পৰিভ্ৰমী চৰাইৰ গণ আত্মহত্যাৰ বাবে বিখ্যাত জাতীয় নিম্নলিখিত জিলাত অৱস্থিত কোনটো জিলাত অৱস্থিত গোলাঘাট জিলাত নে কাৰ্বি আংলং নে কাছাৰ জিলাত নে ডিমা হাছাও জিলাত কোনটো জিলাত ইয়াৰ শুদ্ধটো হ'ব ইয়াৰ শুদ্ধটো কোনটো হ'ব ইয়াৰ শুদ্ধটো হ'ব ডিমা হাছাও ইয়াৰ শুদ্ধটো হ'ব ডিমা হাছাও শুদ্ধ ইন হুইচ ইয়াৰ দ্য টি একশ্যন চেণ্টাৰ ইন গুৱাহাটী ৱাজ ইষ্টাব্লিছড কোনটো বছৰত গুৱাহাটীত চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিল কোনটো বছৰত গুৱাহাটীত চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিল 1970 1971 চনত 1972 চনত 1973 চনত কোন চনত স্থাপন কৰা হৈছিল তো হ'ব 1970 শুদ্ধটো হ'ব 1970 আমচাং wildlife sanctuary is located in which of the following districts in Assam আমচাং বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ নিম্নলিখিত কোনখন জিলাত অৱস্থিত আমচাং বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত আছে কোনখন জিলাত কামৰূপ জিলাত নে দৰং জিলাত নে বৰপেটা নে শোণিতপুৰ জিলাত কোনটো জিলাত তাৰ শুদ্ধটো হ'ব কামৰূপ মেট্ৰ' জিলাত অৱস্থিত আমচাং বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কামৰূপ জিলাত অৱস্থিত